নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গতৰ বিষয়টি পেপাৰ 508ৰ পৰা লোৱা গৈছে আৰু আজি আপোনালোকৰ সৈতে আলোচনা কৰিবলগীয়া বিষয়টি হৈছে কৰ্মশিক্ষাত অভিভাৱক আৰু সম্প্ৰদায় দিক দৰ্শন, অৰ্গেনাইজেশ্যন অফ অৰিয়েণ্টেশ্যন প্ৰগ্ৰামছ ফৰ দ্য পেৰেণ্টছ এণ্ড কমিউনিটি ৰিগাৰ্ডিং দ্য ছিগনিফিকেন্স অফ ৱৰ্ক এডুকেশ্যন। যেতিয়া কোনো এটা সামাজিক দল বা সমষ্টি আৰু ইয়াৰ সদস্যসকলে কোনো এক নিৰ্দিষ্ট এলেকাত বাস কৰে, একেখন চৰকাৰ মানি চলে আৰু একেটা সামাজিক, সাংস্কৃতিক আৰু ঐতিহাসিক ঐতিহ্যৰ অধীনস্থ হৈ চলে, তেতিয়া ইহঁতক সম্প্ৰদায় বুলি কোৱা হয়। সম্প্ৰদায় দায়িত্বশীল ব্যক্তিসকলে সমাজখন আগুৱাই নিয়াত সহায় কৰে। এই দায়িত্বশীল ব্যক্তিসকলৰ ভিতৰত পিতৃ মাতৃৰ ভূমিকা আটাইতকৈ বেছি বুলি গণ্য কৰিব পাৰি, কিয়নো এটি শিশুৰ প্ৰথম শিক্ষাৰ আহৰণৰ কেন্দ্ৰস্থলী হৈছে ঘৰখনেই। গতিকে শিশুৰ সৰ্বাংগীন বিকাশ সাধনৰ লগত কেৱল বিদ্যালয়ৰ শিক্ষাদানেই জড়িত হৈ থকা নাই, ইয়াৰ বিকাশৰ লগত জড়িত হৈ আছে সম্প্ৰদায় আৰু পিতৃ মাতৃৰ অৰিহণা। গতিকে প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজি আপোনালোকৰ সৈতে আমি আলোচনা কৰিবলৈ ওলোৱা বিষয়টি হৈছে অভিভাৱক আৰু সম্প্ৰদায়ৰ ভূমিকা কৰ্মশিক্ষাৰ ক্ষেত্ৰত, অৰ্থাৎ অভিভাৱক আৰু সম্প্ৰদায়ৰ ভূমিকা কৰ্মশিক্ষাৰ ক্ষেত্ৰত বিশেষভাৱে উল্লেখনীয়। এতিয়া এইখিনিতে প্ৰশ্ন আহে যে তেওঁলোকৰ ভূমিকাৰ বিষয়ে তেওঁলোক অৱগত হয়নে নহয়। তেওঁলোকৰ ভূমিকাৰ বিষয়ে তেওঁলোকক অৱগত কৰিবলৈ যাওঁতে শিক্ষকৰ ভূমিকা কি, অৰ্থাৎ তেওঁলোকে কেনেকৈ কৰ্মশিক্ষাৰ ধাৰণাসমূহ ঘৰতেই বা সম্প্ৰদায়ৰ ভিতৰতে ৰাখি সমাজৰ ব্যক্তিসকলৰ লগত লগ লাগি শিশুসকলক কেনেকৈ দিব, সেই সম্পৰ্কে তেওঁলোক অৱগত হয়নে নহয়, ইত্যাদি সকলোখিনি বিষয়ে আজিৰ পাঠদান কাৰ্যসূচীত আলোচনা কৰা যাব। যিহেতু সম্প্ৰদায় অৰ্থাৎ সমাজ আৰু পিতৃ মাতৃৰ ভূমিকা কৰ্মশিক্ষাৰ ক্ষেত্ৰত বিশেষভাৱে উল্লেখনীয়, গতিকে তেওঁলোকৰ ভূমিকাক আগত ৰাখি এখন বিদ্যালয় বা বিদ্যালয় কৰ্তৃপক্ষই বিভিন্ন দিক দৰ্শন অনুষ্ঠানৰ জৰিয়তে পিতৃ মাতৃ আৰু অভিভাৱকসকলক কৰ্মশিক্ষাৰ গুৰুত্বৰ বিষয়ে অৱগত কৰাব পাৰে। এতিয়া কৰ্মশিক্ষাৰ গুৰুত্বৰ বিষয়ে অৱগত কৰাবলৈ যাওঁতে তেওঁলোকে সৰ্বপ্ৰথমে জানিব লাগিব কৰ্মশিক্ষাৰ উদ্দেশ্যসমূহ কি কি, বা কৰ্মশিক্ষা মানে কি, কৰ্মশিক্ষাৰ ধাৰণা কি। এতিয়া আহক আমি আলোচনা কৰোঁ আপোনালোকৰ সৈতে কৰ্মশিক্ষা ধাৰণা মানে কি, অৰ্থাৎ কৰ্মশিক্ষা কি কি ক্ষেত্ৰৰ লগত জড়িত হৈ আছে, বা কৰ্মশিক্ষাৰ বিভিন্ন উদ্দেশ্যসমূহ কি কি। কৰ্মশিক্ষাই হাতৰ কৰ্মৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰে। এই শিক্ষাৰ আধাৰ হৈছে শিশুবোৰে নিজৰ হাতেৰে প্ৰতিটো কাৰ্য সম্পন্ন কৰিব লাগিব। এই শিক্ষাৰ জৰিয়তে এটি শিশুৱে জ্ঞান, বুজি পোৱাৰ ধাৰণা, উপলব্ধিকৰণ, সামাজিক প্ৰৱণতা ভাৱ, গুণ আৰু কৌশলৰ বিকাশ সাধন কৰিবলৈ সক্ষম হ'ব। কৰ্মশিক্ষাই শিশুৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনীয়তাসমূহ পূৰণ কৰাত সহায় কৰে, যেনে খাদ্য, আশ্ৰয়, স্বাস্থ্য, পৰিপুষ্টিতা, উৎপাদন, বিতৰণ ইত্যাদি। গতিকে কৰ্মশিক্ষাৰ ধাৰণাৰ পৰা আমি এইটো উমান ল'ব পাৰোঁ যে কৰ্মশিক্ষাই আমাৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনসমূহ পূৰণ কৰাত বিশেষভাৱে সহায় কৰে। অৰ্থাৎ কৰ্মশিক্ষাৰ বিভিন্ন ক্ষেত্ৰবোৰৰ লগত জড়িত হৈ আছে আমাৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনসমূহ। আৰু কৰ্মশিক্ষাৰ ধাৰণাত উল্লেখ কৰা গৈছে যে ই সেৱা কাৰ্যৰ লগত জড়িত এক শিক্ষা, যি সেৱা কাৰ্য সমাজৰ বিকাশৰ লগত জড়িত হৈ আছে। আৰু সমাজৰ বিকাশ সাধন কৰিবলৈ যাওঁতে প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ ব্যক্তিগত উন্নতিকৰণ কৰাটো সফল হয়। গতিকে কৰ্মশিক্ষাৰ ধাৰণা আমাৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনসমূহ পূৰণ কৰাই সমাজখনক আগুৱাই নিয়াত বিশেষভাৱে সহায় কৰে। এতিয়া প্ৰশ্ন হ'ল, কৰ্মশিক্ষাৰ ধাৰণা অকল বিদ্যালয় কৰ্তৃপক্ষ বা শিক্ষক শিক্ষয়িত্ৰীৰ ভূমিকা আছে নেকি কৰ্মশিক্ষাৰ ধাৰণা দিয়াত? কাৰণ শিক্ষক শিক্ষয়িত্ৰীসকলে বিভিন্ন পাঠ্যপুথিৰ বা বিভিন্ন বিষয়সমূহো শ্ৰেণীকোঠাত পাঠদান কৰিব লাগে। গতিকে সেই বিষয়সমূহৰ মাজত তেওঁলোকে হয়তো কৰ্মশিক্ষাৰ ধাৰণা
শিশুসকলক দিওঁতে ইমান দূৰ সফল নহ'ব। গতিকে এই ক্ষেত্ৰত যদি কৰ্মশিক্ষাৰ বিভিন্ন উদ্দেশ্যসমূহ পিতৃ মাতৃ আৰু সমাজৰ ব্যক্তিসকলে দায়িত্ব বহন কৰে, তেনেহ'লে নিশ্চয় কৰ্মশিক্ষাৰ বিভিন্ন উদ্দেশ্যসমূহ বা কৰ্মশিক্ষাৰ ধাৰণাসমূহ শিশুসকলৰ মনত বীজ ৰোপণ কৰাত সকলো সফল হ'ব আৰু লগতে সমাজৰো বিকাশ সাধন হ'ব। উপৰোক্ত আলোচনাৰ পৰা আমি গম পালোঁ যে কৰ্মশিক্ষাৰ ধাৰণা জড়িত হৈ আছে কৰ্মৰ কাৰ্যকৰীকৰণৰ লগত, অৰ্থাৎ এটি কৰ্মক কাৰ্যকৰীকৰণ কৰি সেই কৰ্মৰ জৰিয়তে উৎপাদন সাধন কৰি সমাজৰ বিকাশ সাধনৰ লগতে ব্যক্তিগত উন্নতিকৰণৰ লগতো এই শিক্ষা জড়িত হৈ আছে। গতিকে কৰ্মশিক্ষাৰ ধাৰণাৰ পৰা ক'ব পাৰি যে এই শিক্ষাৰ জৰিয়তে শিক্ষাৰ্থীসকল স্বাৱলম্বী হ'বলৈ শিকিব। অভিভাৱকসকল যদি সজাগ হয় তেন্তে তেওঁলোকে এই শিক্ষাৰ ধাৰণা ঘৰতে দিয়াৰো ব্যৱস্থা কৰিব পাৰে। এতিয়া আহক আমি আলোচনা কৰোঁ কৰ্মশিক্ষাত পিতৃ মাতৃ আৰু সম্প্ৰদায়ৰ ভূমিকাৰ বিষয়ে। কৰ্মশিক্ষাৰ প্ৰয়োজনীয়তাৰ ওপৰত সজাগতা কঢ়িয়াই অনাত সহায় কৰিব পাৰে। কৰ্মশিক্ষাৰ ধাৰণা যিহেতু সেৱা কাৰ্যৰ লগত জড়িত হৈ আছে, গতিকে সকলোৱে একগোট হৈ দৈনন্দিন জীৱনৰ প্ৰয়োজনসমূহ পূৰণ কেনেকৈ কৰিব পাৰি কৰ্মশিক্ষাৰ জৰিয়তে ছাত্ৰ ছাত্ৰী অথবা তেওঁলোকৰ সন্তানসকলক শিকাব পাৰিব। বিভিন্ন কৰ্মশালা, প্ৰশিক্ষণ, প্ৰদৰ্শনী ইত্যাদিৰ আয়োজনৰ ব্যৱস্থা কৰিব পাৰে কৰ্মশিক্ষাৰ ধাৰণাক বিস্তাৰ ৰূপ দিবৰ বাবে। কৰ্মৰ প্ৰতি স্পৃহা আৰু শ্ৰদ্ধাৰ ভাৱ জাগ্ৰত কৰাত চেষ্টাৰ প্ৰয়াস কৰিব পাৰে এই শিক্ষাৰ জৰিয়তে। সেৱা কাৰ্য আৰু উৎপাদনৰ ধাৰণা শিক্ষাৰ্থীসকলৰ মনত তেওঁলোকৰ নিজৰ কৰ্মৰাজিৰ জৰিয়তে তেওঁলোকৰ বাসস্থানৰ ভিতৰতে দিবলৈ চেষ্টা কৰিব লাগে। পিতৃ মাতৃসকলে সম্প্ৰদায় আৰু বিদ্যালয়ৰ দ্বাৰা আয়োজিত কৰ্মশিক্ষাৰ লগত জড়িত বিভিন্ন অনুষ্ঠান অথবা প্ৰতিযোগিতা ইত্যাদিত সক্ৰিয় অংশগ্ৰহণ কৰিবলৈ উৎসাহিত কৰিব লাগে, যেনে সংগীত, নৃত্য, খেলা ধূলা, নাটক, চিত্ৰাংকন ইত্যাদি। কৰ্মশিক্ষাৰ বিভিন্ন উদ্দেশ্যসমূহ কাৰ্যকৰীকৰণ কৰাৰ ক্ষেত্ৰত অভিভাৱক আৰু পিতৃ মাতৃৰ ভূমিকা উল্লেখনীয়। গতিকে আমি ইতিমধ্যে আপোনালোকৰ সন্মুখত উপস্থাপন কৰিলোঁ কৰ্মশিক্ষাত পিতৃ মাতৃ আৰু অভিভাৱকৰ বিভিন্ন ভূমিকাসমূহ। গতিকে কৰ্মশিক্ষাৰ ধাৰণা বিস্তাৰিত কৰাৰ ক্ষেত্ৰত পিতৃ মাতৃ আৰু অভিভাৱকৰ ভূমিকা উল্লেখনীয়। তেওঁলোকে বিভিন্ন অনুষ্ঠান, কৰ্মশালা ইত্যাদিৰ জৰিয়তে কৰ্মশিক্ষাৰ ধাৰণা শিশুসকলক অৰ্থাৎ তেওঁলোকৰ সন্তানসকলক দিবলৈ সক্ষম হ'ব পাৰে আৰু লগতে তেওঁলোকে নিজৰ কৰ্মৰাজিৰ জৰিয়তে শিশুসকলক উৎসাহিত কৰিব পাৰে বা তেওঁলোকৰ প্ৰতিভাসমূহ উদঙাই তোলাটো তেওঁলোক সফল হ'ব পাৰে। আৰু ইয়াৰ জৰিয়তে যেতিয়া তেওঁলোকে নিজৰ কৰ্মসমূহক সুকলমে বা নিয়াৰিকৈ বিভিন্ন পৰিকল্পনাৰ জৰিয়তে শিশুসকলৰ সন্মুখত উপস্থাপন কৰিব, তেতিয়া নিশ্চয় শিশুসকলৰ মনত কৰ্মৰ প্ৰতি স্পৃহা জাগ্ৰত হ'ব আৰু লগতে শ্ৰদ্ধাৰ ভাৱো জাগ্ৰত হ'ব। ইয়াৰ উপৰিও তেওঁলোকে যেতিয়া নিজৰ পিতৃ মাতৃ অথবা সম্প্ৰদায় সমাজৰ দায়িত্বশীল ব্যক্তিসকলক বিভিন্ন কৰ্মত সাঙুৰ খাই কৰ্মৰ জৰিয়তে সমাজৰ উপকাৰ সাধন কৰাত দেখিব বা পিতৃ মাতৃৰ কৰ্মৰ জৰিয়তে তেওঁলোকৰ সন্তানে যেতিয়া বিভিন্ন ধৰণৰ ক্ষেত্ৰত লাভৱান হ'বলৈ ধৰিব, তেতিয়া তেওঁলোকে নিশ্চয় বুজিব যে কৰ্মশিক্ষাৰ আঁৰৰ জড়িত হৈ থকা উৎপাদন কাৰ্যৰ বিষয়ে আৰু লগতে এই ধাৰণাও উমান ল'বলৈ সক্ষম হ'ব যে কৰ্মশিক্ষাৰ জৰিয়তে আমি দৈনন্দিন জীৱনৰ প্ৰয়োজনসমূহ পূৰণ কৰিব পাৰোঁ আৰু লগতে তেওঁলোকৰ মনত আত্মবিশ্বাস বাঢ়িব যে আমি আমাৰ হাতৰ কৰ্মৰ জৰিয়তে আমাৰ দৈনন্দিন জীৱনৰ বহুতখিনি প্ৰয়োজন নিজ হাতেৰে পূৰণ কৰাৰ লগতে আমি বেলেগকো সহায় কৰিব পাৰিম, অৰ্থাৎ সমাজৰো উপকাৰ সাধন কৰিব পাৰিম। গতিকে প্ৰাথমিক পৰ্যায়ৰ পৰা সৰুৰে পৰা ছাত্ৰ ছাত্ৰীৰ মনত কৰ্মৰ প্ৰতি যদি স্পৃহা জাগ্ৰত কৰাত পিতৃ মাতৃ আৰু অভিভাৱকে তেওঁলোকৰ কৰ্মৰ জৰিয়তে তেওঁলোকক উৎসাহিত কৰিব পাৰে, তেনেহ'লে নিশ্চয় ভৱিষ্যতলৈ গৈ প্ৰত্যেকটি শিশুৱে এক নতুন পথৰ সন্ধান ল'বলৈ তেওঁলোকে এক শুদ্ধ সিদ্ধান্তৰ জৰিয়তে নতুন পথৰ সন্ধান কৰিবলৈ সক্ষম হ'ব, যাৰ ফলত সমাজত এক সমাজৰ উপকাৰ সাধন হ'ব বিভিন্ন ক্ষেত্ৰত। গতিকে কৰ্মশিক্ষাৰ বিভিন্ন উদ্দেশ্যসমূহ কাৰ্যকৰীকৰণ কৰাৰ ক্ষেত্ৰত আমি অভিভাৱক আৰু পিতৃ মাতৃৰ ভূমিকাক নুই কৰিব
নোৱাৰোঁ। কেতিয়াবা পিতৃ-মাতৃ আৰু সম্প্ৰদায়ে এই শিক্ষণৰ গুৰুত্ব বুজাত ভুল কৰে। এই ক্ষেত্ৰত তেওঁলোকৰ উপযুক্ত প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব লাগে। গতিকে সকলো অভিভাৱক হয়তো শিক্ষিত নহ'ব পাৰে বা সকলো সমাজৰ ব্যক্তিসকল দায়িত্বশীল নহ'বও পাৰে বা তেওঁলোকে কৰ্মশিক্ষাৰ তেওঁলোকে কৰ্মত নিজকে নিয়োগ কৰায় কিন্তু সেই কৰ্মৰ জৰিয়তে যে কৰ্মৰ শিক্ষা যে তেওঁলোকৰ সন্তানসকলকো দিবলৈ লাগে সেই সম্পৰ্কে তেওঁলোক ইমান এটা সজাগতা নহয়। এই ক্ষেত্ৰত তেওঁলোকক কিছুমান প্ৰশিক্ষণৰ প্ৰয়োজন, অৰ্থাৎ কৰ্মশিক্ষাৰ ধাৰণা যে বিদ্যালয়ৰ বাহিৰেও তেওঁলোকে নিজৰ ঘৰতে শিশুসকলক তেওঁলোকৰ সন্তানসকলক দিব পাৰিব, যাৰ জৰিয়তে তেওঁলোকৰ সন্তানসকলৰ মাজত আত্মবিশ্বাস আৰু স্বাৱলম্বী ভাৱ জাগ্ৰত হ'ব, সেই সম্পৰ্কে তেওঁলোক সজাগ নহ'বও পাৰে বা তেওঁলোকে সেই সম্পৰ্কে ইমান এটা জ্ঞান নাথাকিবও পাৰে। এই ক্ষেত্ৰত তেওঁলোকক বিভিন্ন অৰিয়েণ্টেশ্যন প্ৰগ্ৰামৰ জৰিয়তে, যাক আমি অসমীয়াত কওঁ দিক দৰ্শন অনুষ্ঠানৰ জৰিয়তে, তেওঁলোকক আমি কৰ্মশিক্ষাৰ প্ৰয়োজনীয়তাৰ ওপৰত সজাগতা অনাত, অৰ্থাৎ তেওঁ কৰ্মশিক্ষাৰ প্ৰয়োজনীয়তাৰ প্ৰতি সজাগ কৰি ৰাখিব পাৰোঁ, যাতে তেওঁলোকে তেওঁলোকৰ প্ৰত্যেকটো কৰ্মক শিশুসকলৰ মাজত বুজাই দিব পাৰে বা কৰ্মৰ ধাৰণাৰ সম্পৰ্কে শিশুসকলক বুজাই দিব পাৰে বা কৰ্মৰ প্ৰতি স্পৃহা ভাৱ জাগ্ৰত কৰাটো তেওঁলোকক সক্ষম কৰাব পাৰে। গতিকে এই ক্ষেত্ৰত অভিভাৱক আৰু সমাজৰ ব্যক্তিসকলক প্ৰশিক্ষণ দিয়াৰ ক্ষেত্ৰত শিক্ষকৰ ভূমিকা অতিকৈ উল্লেখনীয়। পিতৃ-মাতৃ অৰ্থাৎ অভিভাৱকসকলৰ ভূমিকা কৰ্মশিক্ষাৰ ধাৰণা দিয়াত ভূমিকা উল্লেখনীয়, ঠিক সেইদৰে তেওঁলোকক প্ৰশিক্ষণ দিয়াৰ দায়িত্ব হ'ল শিক্ষক অৰ্থাৎ বিদ্যালয়ৰ কৰ্তৃপক্ষৰ। এতিয়া আহক আমি আলোচনা কৰোঁ কেনেকৈ বিদ্যালয় কৰ্তৃপক্ষই অৰ্থাৎ শিক্ষকে বিভিন্ন দিক দৰ্শন অনুষ্ঠানৰ জৰিয়তে অভিভাৱক অৰ্থাৎ সমাজৰ ব্যক্তিসকলক কৰ্মশিক্ষাৰ ধাৰণাৰ সম্পৰ্কে সজাগ কৰিব, অৰ্থাৎ এই কৰ্মশিক্ষাৰ জৰিয়তে তেওঁলোকে নিজৰ সন্তানসকলক কেনেকৈ সমাজৰ সেৱা কাৰ্যৰ লগত জড়িত কৰাব বা সমাজখনক আগুৱাই নিয়াত কেনেকৈ তেওঁলোকক শিক্ষিত কৰি তুলিব বা তেওঁলোকক কৰ্মৰ প্ৰতি স্পৃহা কেনেকৈ জাগ্ৰত কৰাব ইত্যাদি সম্পৰ্কে আলোচনা কৰোঁ আহক। শিক্ষকৰ বিভিন্ন ভূমিকাসমূহ তলত উল্লেখ কৰা হ'ল। অভিভাৱক আৰু শিক্ষক সন্থাৰ নিয়মিত সভাসমূহত কৰ্মশিক্ষাৰ দিশটো অন্তৰ্ভুক্ত কৰোৱা উচিত। অভিভাৱক আৰু শিক্ষকৰ বিদ্যালয় সভাসমূহত যদি শিক্ষকসকলে ছাত্ৰ ছাত্ৰীবোৰৰ দুখ গুণবোৰৰ ব্যাখ্যাৰ উপৰিও অভিভাৱকসকলক কৰ্মশিক্ষাৰ প্ৰয়োজনীয়তাৰ ওপৰত ব্যাখ্যা কৰি ইয়াৰ বিকাশ যে শিশুৰ বিকাশৰ লগত জড়িত হৈ আছে বুজাই দিব লাগে। মাতৃসংঘৰ সভাৰ আয়োজন কৰিব লাগে। বিভিন্ন ধৰণৰ স্বাস্থ্যজনিত কেম্পৰ আয়োজন কৰোৱা উচিত, অৰ্থাৎ অভিভাৱকসকলক দিগদৰ্শন দিবৰ বাবে, অৰিয়েণ্টেশ্যন দিবৰ বাবে শিক্ষকসকলে বিভিন্ন তেওঁলোকৰ শিক্ষক আৰু অভিভাৱকৰ মাজত নিয়মিতভাৱে কিছুমান সভাৰ আয়োজন কৰা হয় যাক শিক্ষক সন্থাৰ সভা বুলি কোৱা হয়। সেই অভিভাৱক আৰু শিক্ষক সন্থাৰ সভাসমূহত বিভিন্ন পাঠ্যক্ৰমৰ বিষয়সমূহৰ বিষয়ে আলোচনা কৰা যায়। ধৰি লওক ইংৰাজী হওক, অসমীয়া হওক, বিজ্ঞান হওক, সমাজ বিজ্ঞান হওক ইত্যাদি বিষয়সমূহ কেনেকৈ বিভিন্ন বিষয়সমূহ কেনেকৈ সুকলমে শ্ৰেণীকোঠাত উপস্থাপন কৰিব লাগে বা ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ মনোগ্ৰাহী কৰি তুলিব পাৰি ইত্যাদি বিভিন্ন বিষয়বোৰ আলোচনা কৰা হয় বা পাঠ্যক্ৰমত নতুনকৈ কি বিষয় অন্তৰ্ভুক্ত কৰা যাব ইত্যাদি বিভিন্ন বিষয়সমূহ আলোচনা কৰা হয় সেই সন্থাৰ মিটিংসমূহত অৰ্থাৎ সভাসমূহত। এতিয়া সেই সভাসমূহত যদি শিক্ষকসকলে কৰ্মশিক্ষাৰ দিশটোও যদি অন্তৰ্ভুক্ত কৰায় তেনেহ'লে নিশ্চয় অভিভাৱকসকল সজাগ হ'ব এই কৰ্মশিক্ষাৰ ধাৰণাৰ প্ৰতি। ইয়াৰ উপৰিও বিদ্যালয়সমূহত মাহেকীয়া অৰ্থাৎ প্ৰতি মাহে মাহে কিছুমান সভাৰ আয়োজন কৰা হয় যাক ইংৰাজীত কোৱা হয় পেৰেণ্ট টিচাৰ এছ'চিয়েশ্যন, যোনবোৰত শিক্ষক আৰু অভিভাৱকসকলৰ মাজত ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন বিষয়সমূহ উপস্থাপন কৰা হয়, যেনেকৈ তেওঁলোকৰ শৈক্ষিক মূল্যায়ন আৰু লগতে তেওঁলোকৰ গুণগত মূল্যায়নসমূহো পৰ্যালোচনা কৰা হয়, তেওঁলোকৰ সন্তানসমূহৰ অৰ্থাৎ শিশুসমূহৰ বিভিন্ন দোষ ত্ৰুটি বা তেওঁলোকৰ গুণসমূহ অভিভাৱকসকলৰ সন্মুখত উপস্থাপন কৰা হয় যাতে অভিভাৱকসকলেও জানে যে তেওঁলোকৰ সন্তানসকলে বিদ্যালয়ত কেনেকুৱা ধৰণৰ মূল্যাংকন দিবলৈ পাৰিছে। এতিয়া কথা হ'ল কি, কৰ্মশিক্ষাৰ ধাৰণা যিহেতু দৈনন্দিন জীৱনৰ প্ৰয়োজনসমূহৰ লগত জড়িত হৈ আছে, গতিকে শিক্ষকসকলে সৰ্বপ্ৰথমে সজাগ হ'ব লাগিব যে যেতিয়া পেৰেণ্ট টিচাৰ এছ'চিয়েশ্যন অৰ্থাৎ অভিভাৱক আৰু শিক্ষকৰ মাজত সভাৰ আয়োজন কৰা হয় সেই সভাসমূহত
যেনেকৈ তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ বিভিন্ন ক্ষেত্ৰৰ মূল্যাংকনসমূহ উপস্থাপন কৰে, ঠিক সেইদৰে যদি শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত অন্তৰ্নিহিত হৈ থকা বিভিন্ন প্ৰতিভাসমূহ বা তেওঁলোকৰ বিভিন্ন কৰ্মসমূহকো উদঙাই দিবলৈ সক্ষম হয়, তেতিয়া কৰ্মশিক্ষাৰ কিছু ধাৰণাৰ উমান ল'বলৈ অভিভাৱকসকল সজাগ হ'ব। অৰ্থাৎ অভিভাৱকসকলে ভাবিব যে তেওঁলোকৰ শিশুসকল বিভিন্ন কৰ্মৰ লগত কৰ্মৰ ক্ষেত্ৰতো পাৰ্গত, অৰ্থাৎ পঢ়া শুনাৰ লগতে বাহিৰা ক্ষেত্ৰতো তেওঁলোক আগুৱাই গৈ আছে। গতিকে কৰ্মশিক্ষাৰ ধাৰণা বা কৰ্মশিক্ষাৰ প্ৰয়োজনীয়তাসমূহ যদি সুন্দৰভাৱে সেই সভাসমূহত উপস্থাপন কৰে শিক্ষকসকলে, তেনেহ'লে নিশ্চয় অভিভাৱকসকলেও তেওঁলোকৰ সন্তানসমূহক এই শিক্ষাৰ ধাৰণা দিবলৈ পাৰিব। ইয়াৰ উপৰিও মাতৃসংঘৰ সভাৰ আয়োজন, অৰ্থাৎ বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীসকলে সমাজৰ মাতৃসকলক একগোট কৰি তেওঁলোকৰ ভিতৰত অন্তৰ্নিহিত হৈ থকা বিভিন্ন প্ৰতিভাসমূহক যদি উৎসাহিত কৰে বা সেই কৰ্ম তেওঁলোকৰ প্ৰতিভাসমূহৰ জৰিয়তে যে তেওঁলোকৰ শিশুসকলৰো বিকাশ সাধন হ'ব, এই সম্পৰ্কে যদি তেওঁলোকক সজাগতা অনাত সক্ষম হয়, তেনেহ'লে নিশ্চয় কৰ্মশিক্ষাৰ ধাৰণা ফলপ্ৰসূ কৰাত অভিভাৱকৰ লগতে শিক্ষকসকলো সফল হ'ব। ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ স্বাস্থ্যজনিত কেম্পৰ আয়োজন কৰিব পাৰে। কৰ্মশিক্ষাৰ ধাৰণা যিহেতু স্বাস্থ্য, পৰিপুষ্টি ইত্যাদি বিভিন্ন খাদ্য ইত্যাদি বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত হৈ আছে, গতিকে বিদ্যালয়সমূহত স্বাস্থ্যজনিত কিছুমান কেম্পৰ আয়োজন যদি কৰা যায়, সেই কেম্পসমূহত যদি অভিভাৱকসকলকো নিমন্ত্ৰিত কৰা যায়, তেতিয়া নিশ্চয় তেওঁলোকে কৰ্মশিক্ষাৰ ক্ষেত্ৰ হিচাপে স্বাস্থ্যও যে জড়িত হৈ আছে, স্বাস্থ্য বিজ্ঞান, স্বাস্থ্য শিক্ষাও যে জড়িত হৈ আছে, সেই সম্পৰ্কে উমান ল'বলৈ সক্ষম হ'ব। আৰু তেতিয়া তেওঁলোকে শিশুসকলক ঘৰত এই সম্পৰ্কে সজাগ কৰি এই শিক্ষাৰ ধাৰণা দিবলৈ ল'ব। ইয়াৰ উপৰিও কৰ্মশালা প্ৰদৰ্শনী আয়োজন কৰিব পাৰে বিদ্যালয়সমূহত অভিভাৱকসকলক দিগদৰ্শন দিবৰ বাবে, অৰ্থাৎ তেওঁ অভিভাৱকসকলৰ ভিতৰত থকা বিভিন্ন প্ৰতিভাসমূহক উৎসাহিত কৰিবৰ বাবে সেই কৰ্মশালাসমূহত তেওঁলোকক অংশগ্ৰহণ কৰিব ক'ব লাগে বা বিভিন্ন প্ৰদৰ্শনীসমূহত তেওঁলোকৰ বিভিন্ন কলাসমূহক উপস্থাপন কৰিবলৈ তেওঁলোকক উৎসাহিত কৰোৱা উচিত। বিদ্যালয়ে অভিভাৱকসকলৰ বাবে প্ৰতিযোগিতাৰ আয়োজন কৰিব লাগে আৰু সেই তেওঁলোকৰ দক্ষতাসমূহ উদঙাই তুলি কৰ্মশিক্ষাৰ প্ৰয়োজনীয়তাৰ ব্যাখ্যা কৰিব লাগে। অভিভাৱকসকলক বিভিন্ন কৰ্মৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা দেখি শিশুসকল মনোগ্ৰাহী হৈ উঠিব কৰ্মত অংশগ্ৰহণ কৰিবলৈ। ইয়াৰ ফলত শিশুবোৰৰ মাজত কৰ্মৰ প্ৰতি স্পৃহা বাঢ়িব আৰু অভিভাৱকসকলেও কৰ্মশিক্ষাৰ প্ৰয়োজনীয়তাক উপলব্ধি কৰিব পাৰিব। গতিকে প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ পাঠদান কাৰ্যসূচীৰ জৰিয়তে আমি অৱগত হ'লোঁ কৰ্মশিক্ষাৰ ধাৰণা যে কেৱল বিদ্যালয়ৰ চাৰিবেৰৰ ভিতৰতে সীমাবদ্ধ নহয়, এই কৰ্মশিক্ষাৰ ধাৰণাক আমি শিশুসকলৰ মাজত অভিভাৱক আৰু সমাজৰ ভূমিকাৰ জৰিয়তেও উপস্থাপন কৰিব পাৰোঁ। আৰু এই ক্ষেত্ৰত অভিভাৱকসকলক প্ৰশিক্ষণ দিবলৈ শিক্ষকৰ ভূমিকা উল্লেখনীয়, অৰ্থাৎ শিক্ষকজনে কেনেকৈ অভিভাৱকসকলক উৎসাহিত কৰিব বিভিন্ন কৰ্মৰ ধাৰণা বা বিভিন্ন কৰ্মৰ উদ্দেশ্যসমূহক শিশুসকলক ঘৰতে শিক্ষাদান কৰিবলৈ। গতিকে আজি আলোচনাৰ জৰিয়তে আমি বিভিন্ন অৰিয়েণ্টেশ্যন প্ৰগ্ৰামৰ জৰিয়তে যে অভিভাৱকসকলক আমি উৎসাহিত কৰিব পাৰোঁ কৰ্মশিক্ষাৰ উদ্দেশ্যসমূহ সফল কৰাৰ ক্ষেত্ৰত, সেই সম্পৰ্কে অৱগত হ'লোঁ। গতিকে কৰ্মশিক্ষাৰ ধাৰণাই সমাজ সেৱাৰ লগত জড়িত হৈ আছে, কৰ্মশিক্ষাৰ ধাৰণাই আমাৰ দৈনন্দিন জীৱনৰ বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত হৈ আছে, স্বাস্থ্যৰ লগত জড়িত হৈ আছে, কলা সংস্কৃতিৰ লগত জড়িত হৈ আছে, পুনৰ নবীকৰণ অথবা বিভিন্ন খেলা ধূলা, সংগীত, নৃত্য ইত্যাদি বিভিন্ন ক্ষেত্ৰৰ লগত এই কৰ্মশিক্ষাৰ ধাৰণা জড়িত হৈ আছে। গতিকে এই বিভিন্ন ক্ষেত্ৰসমূহক শিশুসকলৰ বিকাশ সাধন কৰিবৰ কাৰণে কেনেকৈ তেওঁলোকক উৎসাহিত কৰি কেনেকৈ নিয়োগ কৰাব, এই ক্ষেত্ৰত বিদ্যালয় কৰ্তৃপক্ষৰ লগতে অভিভাৱক আৰু সমাজৰ ভূমিকাও উল্লেখনীয়। আৰু অভিভাৱক আৰু শিক্ষকসকলক অভিভাৱক আৰু সমাজৰ ব্যক্তিসকলক প্ৰশিক্ষণ দিয়াৰ বাবে শিক্ষকসকলে বিভিন্ন কৰ্মশালা, প্ৰদৰ্শনী ইত্যাদিৰ আয়োজন কৰিব পাৰে। গতিকে আজি পাঠদান কাৰ্যসূচীৰ জৰিয়তে আমি কৰ্মশিক্ষাৰ ধাৰণা যে বিভিন্ন দিগদৰ্শন অনুষ্ঠানৰ জৰিয়তে অভিভাৱকসকলক দিব পাৰি, সেই সম্পৰ্কে অৱগত হ'লোঁ। কৰ্মশিক্ষাৰ ফলাফল জড়িত হৈ আছে শিশুৰ সৰ্বাংগীন বিকাশৰ লগত, সমাজৰ সেৱা কাৰ্যৰ লগত, বৃত্তিমুখী উন্নতিকৰণ আৰু লগতে উৎপাদন, নতুন পথ আৰু
নতুন সুযোগসমূহৰ উদ্ভাৱনৰ লগত সেইবাবে কৰ্মশিক্ষাৰ প্ৰয়োজনীয়তাৰ প্ৰতি কেৱল শিক্ষকসকলেই সজাগ হ'লে নহ'ব আৰু শিক্ষকসকলৰ দায়িত্ব হ'ল অভিভাৱক আৰু সম্প্ৰদায়ৰ লোকসকলকো এই শিক্ষাৰ গুৰুত্বৰ উমান দিয়া। ধন্যবাদ।